Hello friends, welcome back to my YouTube channel. আজি ভিডিও এটা কমি তাৰ কাৰণে আমি হাজু কৰি আছো যে হাঁহ খামুলি হাঁহৰ লগত কোমোৰা সো এতিয়া বজাৰ কৰিব ওলাইছো বা মই আৰু এও যাব তিনটা যাম হাঁহ কিনিলে মতা হাঁহ কিনিব লাগে বুলি কয় কাৰণ মতা হাঁহত বেছি তেল থাকে মাইকী হাঁহত তেল কম কাৰণ ইহঁতে কণী পাৰি দিয়ে সো আপোনালোকে যদি কোনোবাই নাজানে তেতিয়া হলে মতা হাঁহ কিনিব মই মতা হাঁহ লৈছো ফাটি মতা হাঁহ আৰু তাৰে কোমলিয়াটো লব কিছুমানে টান খাই অৱশ্যে ভাল পায় টান যদি লব বিচাৰে তেতিয়া হলে মানে টানটো কি হয় ঘৰৰ সকলো মানুহে চুবাব নোৱাৰে সো কোমলিয়াটো ললে ভাল আৰু তেতিয়া সকলো ঘৰৰ মানুহে সৰু ল'ৰা ছোৱালী হওক বা বুঢ়া হওক সবে খাব পাৰে আৰু সো মই অলপ নৰ্মেল লৈছো মিডল সাইজৰ বেছি টান নহয় বেছি কোমলিয়াও নহয় একেবাৰে বহুত বেছি কোমলিয়াও নহয় বেছি কোমলিয়া হৈ গলে ভাল নহয় হাঁহটো আনিছো এতিয়া এখানে এটা কৰি পাইছো বাৰু মই এতিয়া জেলপি লৈছো পূজাত জেলপি নাখালেতো নহয়ে সো লোক লাগি গল সেইকাৰণে লৈ দেৱীমাক বিসৰ্জনৰ কাৰণে লৈ গৈ আছে এতিয়া বিদায় দিয়া সময় হৈ গৈছে সো এতিয়াৰ পৰা লাইন লাগি আছে মানুহবোৰে চাবৰ কাৰণে এইটো হৈছে জহা কোমোৰা এই জহা কোমোৰাটো খাম এতিয়া পাঁচফোৰণটো অলপ ভাজি লৈছো তেতিয়া ধুনীয়া চেন ওলায় তেল গৰম হৈ গৈছে আৰু এতিয়া ইয়াতে দিছো শুকান জলকীয়া আৰু এতিয়া দিছো পিয়াজ আৰু এতিয়া মাংসখিনি দি দিছো এতিয়া দিছো ইয়াতে নিমখ 2 চামুচ আৰু হালধি 2 চামুচ এতিয়া ইয়াত দিছো মিট মছলা ধনিয়া গৰম মছলা আৰু জিৰা লগতে ৰেড চিলি অলপো দি দিছো কালাৰটোৰ কাৰণে এতিয়া মাংসখিনি অলপ ভালদৰে ভাজি লৈছো মছলাটো তেতিয়া ভিতৰত ভালদৰে মিক্স হৈ সোমাই যাব আৰু এতিয়া দিছো আদা পেষ্ট আৰু পাঁচফোৰণৰ গুড়া আৰু এয়া নহৰু পেষ্ট কেইমিনিটৰ কাৰণে ঢাকন মাৰি দিছো এতিয়া বিলাহী দিছো মাংসত এনেও বেছি ভাল লাগে সকলোৱে জানে বিলাহীটো দিলে টেষ্টটো অলপ বেছি বেলেগ হয় আৰু দেখাটো ভাল লাগে আৰু এতিয়া ইয়াত দিছো কেঁচা জলকীয়া জলকীয়াটো আপোনালোকৰ নিজৰ ইচ্ছামতে লগাব যোনে জ্বলা বেছি খায় বেছি লগাব কমকে খালে কমকে লগাব আমি জুইশালত বনাই আছো চাংঘৰত
আৰু এতিয়া ইয়াতে কাটি থোৱা কোমোৰা আৰু আলু দি দিছোঁ। চব্জি বনাই আছোঁ আৰু ঘৰটো শুই আছে আৰু এইফালে পুৰা মায়ে গান লগাই আছে বক্সত। থাকিব নোৱাৰিলোঁ আৰু সেইকাৰণে টেষ্ট কৰি দিছোঁ আৰু বাহিৰৰ ফালে নিমখটো অলপমান কম আছে। ভাল ভাল লাগিছে। চব্জিটো অলপ ওলাই লৈছোঁ পঙৰ লগত খাম বুলি। এতিয়া গৰম পানী অলপ দি দিছোঁ। পাৰ্টি কৰিম আমি তিনিজনে, মা দেউতাই নাখায় হাঁহ মাংস, চ' আমি তিনিজনে খাম আৰু। মোৰ বেছিভাগ ভিডিঅ' মই চাংঘৰতে বনাইছোঁ আৰু ইয়াতে আমি ভাতো খাওঁ, যিকোনো পাৰ্টিয়ে হওক কিবাই হওক ইয়াতে খাওঁ। চাংঘৰত খোৱাৰ যি মজা সেয়া মানে ডাইনিং টেবুলত নাপাওঁ। ডাইনিং টেবুলত আলহী আহিলে বা কিবা এনেকুৱা হ'লেহে খোৱা হয়, কিন্তু বেছিভাগ ইয়াতে আমি খাওঁ আৰু। বহুত টেষ্টি লাগিছে দেই। হাঁহ চৰাইজনী বেছি বুঢ়া নহয়, সেইকাৰণে খাবলৈ বহুত ভাল লাগিছে। আৰু এইটো ভাতৰ লগত খাম। বহুত বেছি নেদেখালোঁ আৰু, কাৰণ বেছি দেখালে আপোনালোকৰো চাই আমনি লাগিব। চ' ফ্ৰেণ্ড, মোৰ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত থেংক ইউ, আৰু ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব।